চিলনি চুৰ নহয়, এবাৰ স্মাৰ্ট চুৰ। চুৰি কৰাৰ কৌশল সলনি। ধনৰ টোপোলা হাতত লৈ গলে পিছ লোৱা চুৰে লৈছে অভিনৱ কৌশল। প্ৰথমে গৰাকীৰ অজ্ঞাতে গালৈ দলিয়াই লেতেৰা দ্ৰব্য। তাৰ পিছত লেতেৰা চাফা কৰিবলৈ যোৱা গৰাকী অন্যমনস্ক হলেই ধনৰ বেগ লৈ উদায় হয় দুৰ্বৃত্ত। এইবাৰ তেনে এক ঘটনা সংঘটিত হল ধূপধৰাত। ভাৰতীয় ষ্টেট বেংকৰ ধূপধৰা শাখাৰ পৰা 1,00,000 টকা উলিয়াই আনোতেই এই কৌশল অৱলম্বন কৰি লক্ষেশ্বৰ মেধি নামৰ লোকজনৰ পৰা দুৰ্বৃত্তই লুটি লৈ গল ধন। টকাটো উইথড্ৰ কৰি মই ইয়াতে আপ টু ডেট কৰি লওঁ, পাছবুকখন কৰি অলপ বজাৰত বজাৰ কৰিবৰ কাৰণে গ'লোঁ। আহি থাকোঁতে মোৰ পিছপিনে পিঠিত আপোনাৰ কিবা পেলাই দিছে। মানুহজনে বোধ কৰি মোক সুধিছে যে আপোনাৰ পিঠিত কিবা পৰিছে, আমি চাপ কৰি লওক আহিছে। মই কুঁৱাত আহিলোঁ, বাক্যানতে এই কুঁৱাৰ পাৰতে থলোঁ আপোনাৰ, থৈ মই পানী উঠাই আছোঁ, সেই বস্তুখিনি গায়ব হৈ গৈছে। মুহূৰ্ততে টকাৰ বেগ নেদেখি হোৱা ৰোৱা লাগিল ধূপধৰা বজাৰত। ঘটনা সন্দৰ্ভত লক্ষেশ্বৰ মেধিয়ে ধূপধৰা থানাত এজাহাৰ দাখিল কৰে যদিও বৰ্তমানলৈকে কোনো সন্ধান পোৱা নাই দুৰ্বৃত্তৰ। দুৰ্বৃত্তটোৱে লক্ষেশ্বৰ মেধিক বেংকৰ ভিতৰৰ পৰা অনুসৰণ কৰি থকাৰ সন্দেহ স্থানীয় লোকৰ। দুধনৈৰ পৰা অৰূপ নাথ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।